আজি অসমলৈ আহিব নিৰ্বাচন আয়োগৰ দল দলটোক নেতৃত্ব দিব মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰে নিৰ্বাচন আয়ুক্ত অৰুণ গোৱেল আৰু অনুপ চন্দ্ৰ পাণ্ডেও থাকিব নিৰ্বাচন আয়োগৰ দলটোত নিৰ্বাচন আয়োগৰ দলটোৱে লোকসভা নিৰ্বাচনৰ প্ৰস্তুতিক লৈ আলোচনাত মিলিত হ'ব বুধবাৰে গুৱাহাটীৰ ৰেডিচন ব্লু হোটেলত সকলো জিলা আয়ুক্তৰ সৈতে নিৰ্বাচন আয়োগৰ দলটোৱে নিৰ্বাচনৰ প্ৰস্তুতি সম্পৰ্কে আলোচনা কৰিব ৰাজ্যৰ মুখ্য নিৰ্বাচন বিষয়াকে ধৰি বহুত জ্যেষ্ঠ বিষয়াও এই আলোচনাত উপস্থিত থাকিব নগাঁৱত কোন হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী এই মুহূৰ্তত এইটো এটা লাখটকীয়া প্ৰশ্ন কংগ্ৰেছ নেতৃত্বই এই প্ৰশ্নৰ উত্তৰ দিয়াৰ সলনি এতিয়া প্ৰয়াস কৰিছে বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাক টিকটৰ বাবে টনা আজোৰা চলাই থকা সাংসদ প্ৰদ্যুৎ বৰদলৈ সুৰেশ বৰা সম্পৰ্কে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ব্যৰো নীৰোৎপল বৰাৰ আগত কৰিলে কেইবাটাও তাৎপৰ্যপূৰ্ণ মন্তব্য আছে আৰু তেওঁৰ সমৰ্থকসকলে আজি আহি পেলাই তেওঁক আদৰণি জনাইছে আৰু যি এক আশংকা আছিলে নগাঁও লোকসভাত প্ৰাৰ্থী সলনি হ'ব সেই সকলো কথা বতৰা যেন অৱসান ঘটিছে আৰু পুনৰ নগাঁও লোকসভাৰ প্ৰদূত বৰ্ডলৈ টিকট লাভ কৰাটো প্ৰায় নিশ্চিত হৈছে আমাৰ লগত আপোনাক আপুনি আমাৰ লগত আছে আৰু এটা কথা আমি আপোনালোকে জানিবলৈ চেষ্টা কৰিম প্ৰায় বহুত দিন আমি দিল্লীত আছিলে মাজতে আজিৰ পৰা দুদিন পূৰ্বলৈকে নহয় নহয় মই বিয়া খাবলৈ গৈছিলোঁ মোৰ বন্ধু কেইবাজনো সাংসদ মোৰ আমাৰ লগত বন্ধুত্ব হৈ গ'ল নহয় পাৰ্লিয়ামেণ্টত তাৰে দুজনৰ এজনতো আমাৰ কংগ্ৰেছ দলৰ জয়েণ্ট ছেক্ৰেটাৰী ৰণদীপ সিং সুৰ্যেৱালা তেওঁৰ ল'ৰাৰ বিয়া আছিলে মাতিছিলে বিয়া খাবলৈ গৈছিলোঁ ঠিক তেনেকৈ আন এজন মোৰ বন্ধু বেলেগ ৰাজনৈতিক দলৰ তেওঁৰো ছোৱালীৰ বিয়া গতিকে বিয়া বাৰু খাই আৰু অলপ ব্যক্তিগত কাম আছিলে দিল্লীলৈ গৈছিলোঁ সেইটো হৈছে মই নাজানো পৰিৱেশ সলনি কি আৰু আমাৰ আমাৰতো চলি আছে তেনেকৈ আজি প্ৰায় এবছৰ প্ৰায় এবছৰ ধৰি নগাঁও লোকসভাৰ প্ৰাৰ্থীটোক লৈ এখন শীতল যুদ্ধ চলি আছে আপোনালোকে দলীয় কাৰণত আপোনালোকে স্বীকাৰ নকৰিব কিন্তু আমি আমাৰ হাতত যি খবৰ আছে তিনিগৰাকী সংখ্যালঘু বিধায়কে পত্ৰ প্ৰেৰণ কৰিছিলে এগৰাকী প্ৰাক্তন মন্ত্ৰীয়ে যথেষ্ট ষড়যন্ত্ৰ কৰিছিলে আনকি সাংবাদিকৰ বিৰুদ্ধেও তেওঁ মন্তব্য কৰিছে এই সকলো ষড়যন্ত্ৰ অৱসান গতি অৱশেষত আপুনি টিকেট লাভ কৰা দেশত আগবাঢ়িছে কি ক'ব এই ক্ষেত্ৰত এইবিলাক কথা মই ভাবোঁ যে এইবিলাক যিবিলাক কথা তুমি কৈছা সেইবিলাক কথাৰ কোনো প্ৰাসংগিকতা নাই কাৰণ মই নাভাবোঁ যে আমাৰ ইয়াত কিবা শীতল যুদ্ধ হৈছে আমি সকলোৱে এনেকৈ চাৰ্টৰ একেবাৰে এইবিলাক কুচাই মেলি কিবা যুদ্ধত অৱতীৰ্ণ হৈছোঁ তেনেকুৱা একো নাই এটা গণতান্ত্ৰিক প্ৰক্ৰিয়া আমাৰ দলৰ এটা গণতান্ত্ৰিক প্ৰক্ৰিয়া সেইটো সদায় চলি থাকে যে নিৰ্বাচনৰ আগতে প্ৰাৰ্থিত্ব বিচাৰি যিকোনো মানুহে আমাৰ একে দলীয় তৃণমূল পৰ্যায়ৰ পৰা ওপৰৰ নেতালৈকে সকলোৱে দৰ্খাস্ত দিব লাগে সেইটো এটা প্ৰক্ৰিয়া আৰু সেই প্ৰক্ৰিয়াৰ অন্তত নগাঁও লোকসভা সমষ্টিটো তেনেকৈ কোনোবাই কোনোবাই কেইবাজনীও তেনেকৈ দৰ্খাস্ত দিছিলে আৰু তাত অস্বাভাৱিকতা একো নাই আৰু এইটো বৰঞ্চ এটা বৰ গণতান্ত্ৰিক প্ৰক্ৰিয়া সেই গণ তেনেকুৱা ধৰণৰ গণতন্ত্ৰ মই নাভাবোঁ অইন কোনোবা ৰাজনৈতিক দলত আছে বুলি এতিয়া সাত তাৰিখে পাৰ্থী তাৰিখে ঘোষণা হোৱাটোৰ পৰা নিশ্চিত আপোনালোকৰ নহয় নহয় আমাৰ আমাৰ কংগ্ৰেছ দলৰ এখন সৰ্বোচ্চ কমিটি আছে সেইখনক চেণ্ট্ৰেল ইলেকশ্যন কমিটি বুলি কয় চেণ্ট্ৰেল ইলেকশ্যন কমিটীৰ বৈঠক হ'লে বৈঠকত তেওঁলোকে সৰ্বোচ্চ সেই কমিটিয়ে তেওঁলোকে সেইটো নিৰ্ধাৰণ কৰে আৰু নিৰ্ধাৰণ কৰি পেলাই সেইটো ঘোষণা কৰে নাই নাই মই জনাত একো হোৱা নাই মইতো সমষ্টিতে আছোঁ গতিকে মই জনা নাই হোৱা আৰু সেইটো স্বাভাৱিকতে এইটো দুই এসপ্তাহৰ ভিতৰতে সেইটো হ'ব লাগিব কাৰণ নিৰ্বাচনৰ যেতিয়া প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো সম্পূৰ্ণ হ'ব মোৰ মই ভাবোঁ যে চাৰি পাঁচদিনৰ ভিতৰতে তেনেকুৱা বৈঠক ঘটিব তেওঁলোকে দলে সেইটো আনুষ্ঠানিকভাৱে নিৰ্ধাৰণ কৰিব আৰু ঘোষণা কৰিব আজি আপোনালোকৰ ইতিমধ্যে বিজেপিয়ে পাৰ্টী তালিকা ঘোষণা কৰিছে হয়তো বাৰৰ পৰা পোন্ধৰ তাৰিখৰ ভিতৰত নিৰ্বাচনী অধিৱেশন জাৰি হ'ব গতিকে নহয় দলৰ মইতো কৈছোঁৱেইটা বৰ দীঘলীয়া প্ৰক্ৰিয়া আমাৰ একেবাৰে তৃণমূল পৰ্যায়ৰ পৰা সেইটো প্ৰক্ৰিয়া আৰম্ভ হয় একেবাৰে শেষত গৈ এনেকুৱা এটা এটা স্তৰত সেইটো হয় এতিয়া মাত্ৰ সৰ্বোচ্চ যিখন আমাৰ কমিটি আছে আমাৰ দলৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ তেওঁলোকে সেই বহি আনুষ্ঠানিকভাৱে সিদ্ধান্ত ল'ব আৰু সেইটো নটিফিকেশ্যন দিয়াই হোৱা নাই কেতিয়া ইলেকশ্যন হ'ব তাৰিখবিলাকো আমাৰ এতিয়ালৈকে আমি গম পোৱা নাই গতিকে আমাৰ হাতত একেবাৰে সময় নোহোৱাও নহয় নিশ্চয় অতি সোনকালে কমিটীয়ে বৈঠকত কৰি সিদ্ধান্ত গ্ৰহণ কৰিব সেই গতিকে যিখন পাৰ্থী তালিকা আমাৰ সংবাদ মাধ্যমৰ আহি পৰিছে সম্ভাৱ্য পাৰ্থী তালিকা সেইমতে সেই অনুসৰি আপুনি নগাঁও প্ৰতিদ্বন্দ্বিতা কৰিব আৰু গৌৰৱগৈ যোৰহাটত কৰিব আপোনালোকে এতিয়া ধৰণৰ কোনো ধৰণৰ আনুষ্ঠানিক দলে ঘোষণা কৰা নাই বা দলে নিৰ্ধাৰণো কৰা নাই গতিকে তোমালোকৰ মিডিয়াততো যিকোনো বস্তু উলিয়াই থাকা আজি কাৰোবাক সলনি কৰিলা অইন কাৰোবাৰ নাম দিলা তোমালোকে যি ইচ্ছা কৰা তোমালোকৰ কল উৰ্বৰ মস্তিষ্কৰ কল কল্পনাৰ পোষত প্ৰসূতভাৱে তোমালোকে বহুত ধৰণৰ কথা সাল সলনি কৰি দিয়া গতিকে সেইবিলাক কথাত মই কোনো মন্তব্য দিয়া প্ৰয়োজন বুলি মই নাভাবো আমি যেতিয়া আপুনি বিজেপি যাব বুলি ওলাইছিলে তেতিয়া আমি আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ যে প্ৰদূত বৰ্ডলৈ কোনো কাৰণতে বিজেপি যোগদান নকৰে আৰু এতিয়া বিজেপি প্ৰাৰ্থীও ঘোষণা হ'ল যোগদান কৰা প্ৰশ্নই নাথাকে আৰু প্ৰাৰ্থীগৰাকীও যথেষ্ট আপোনাৰ আগৰ ঘনিষ্ঠগৰাকী ব্যক্তি গতিকে নিৰ্বাচন আকৰ্ষণীয় হ'ব প্ৰথম কথা হ'ল মই বিজেপি লৈ যোৱাৰ কোনো প্ৰশ্নই উঠিব নোৱাৰে সেইটো সেই তোমালোকৰ মিডিয়াই সেইবিলাক বস্তু ৰোপণ কৰিছিলে মানুহৰ মাজত বিভ্ৰান্তিৰ সৃষ্টি কৰিছিলে আৰু বিশেষকৈ আটাইতকৈ ডাঙৰ কথা এইটো এটা ৰাজনৈতিক মানে উদ্দেশ্য প্ৰণোদিত সেইটো এটা কৌশল তোমালোকৰ মেডিয়াৰ যোগেদি কৰি দিয়ে যাতে নহয় মই এইটো কথা কৈছোঁ তোমালোকৰ মেডিয়াৰ যোগেদিয়ে হয় এইটো আৰু এইটোৰ উদ্দেশ্য আছিলে যাতে আমাৰ দলীয় কৰ্মীবিলাক প্ৰত্যেকটো ক্ষেত্ৰতে তেওঁলোকৰ যাতে মনোবল হ্ৰাস হয় তেওঁলোকে যাতে বিভ্ৰান্তিত ভোগে যাতে তেওঁলোকে কিং কৰ্তব্য বিমূৰ হৈ যায় কি হ'ব কি নহ'ব আৰু এনেকুৱা ধৰণৰ ৰাজনৈতিক কৌশল আমাৰ প্ৰতিপক্ষই বিশেষকৈ বিজেপি দলে তোমালোকৰ জৰিয়তে কৰে গতিকে মই বাৰে বাৰে কৈ আছোঁ আৰু মইতো আৰু হনুমান নহয় যে মই বুকুফেলি বাৰে বাৰে মই কৈ থাকিম তোমালোকে প্ৰত্যেকবাৰে কৈ থাকা মই বিজেপিত যাম কিন্তু মই এটা কথা তেতিয়াৰ পৰা প্ৰথমৰ পৰাই স্পষ্ট কৰিছোঁ যে মজ্জাগতভাৱে মই এজন কংগ্ৰেছ দলৰ কংগ্ৰেছ দলৰ কৰ্মী আৰু মই ষোল্ল বছৰ বয়সৰ পৰা কংগ্ৰেছ কৰিছোঁ গতিকে মই বিজেপিলৈ যোৱাৰ প্ৰশ্ন নুঠে বহিষ্কৃত বিধায়ক সিদ্দে কামেদে নিৰ্বাচনত সমৰ্থন জনাব বিজেপি প্ৰাৰ্থীক বিজেপি প্ৰাৰ্থী কৃপানাথ মল্লাক সমৰ্থন দিব বুলি মুকলি ঘোষণা দক্ষিণ কৰিমগঞ্জৰ বিধায়কগৰাকীৰ মুখ্যমন্ত্ৰীৰ প্ৰতি আস্থা আৰু উন্নয়নৰ স্বাৰ্থত চৰকাৰী পক্ষৰ প্ৰাৰ্থীক জিকাব লাগিব বুলি মন্তব্য কৰে বিধায়কগৰাকীয়ে লগতে কমলক্ষদেৱ পুৰকাৰ স্থৰো সমৰ্থন আছে বুলি মন্তব্য বিধায়কগৰাকীৰ বিজেপিলে সংখ্যালঘু লোকের মানসিকতা এতিয়া সলনি হওয়া বলে মন্তব্য করে এইবার কৃপানাথ মাল্লাক জয়ী করি বিধায়কৰ মূল লক্ষ্য বলে মন্তব্য করে সিদ্দেক আহমেদে মাননীয় মুখ্যমন্ত্রী ডরিয়ার উপর মানুষের আস্থা আর বিশ্বাস যথেষ্ট বাড়ি গৈছে যে মুখ্যমন্ত্রী কাম করে দিনে রাতে কাম করে আৰু উন্নয়নৰ স্বার্থত আমি মিলি মিলি অন্তত সরকারের পার্টি আমি জিকাবলাম কমলাপণগুড়িয়ায় তো একটা সমষ্টির বিধায়ক গতি হিন্দু মুসলিম বোধ কমিউনিটির মানুষ সাপোর্টে আছে গতি যথেষ্ট সাহায্য হব আপনার দুই বিধায়ক আছে কংগ্রেসের এতিয়া এটা কি ভাবে যে আপনার দুজনে মুসলিম ভোট আপনার সাহায্য করবা দার ভোট কারো বান্ধা নহয় প্রত্যেকর নিজের নিজের একটা অধিকার সাব্যস্ত নিজেই ঠিক ঠিক করব আমি হয়তো মানুষবল আমি অর্গেনাইজ কৰি পথ দেখুৱাই দিম ভোট নিজৰ মতে মতে হব গতিকে ইলেকশনের পিছত আপনাদের গম পাব যে কিমান মাইনরিটি ভোট আহিছে কারণ মাইনৰিটি মানুহৰ আগত বিজেপি প্রতি এটা মানে ভাব আছিলে যে মানে ভোটের অনাস্থা আছিল ভোট দিয়ার কোনো ইচ্ছা নাছিল কিন্তু আজিকালি বহুত সলনি হয়েছে আজিকালি মানুহে বিচাৰিছে যে আমি লগত থাকিব লাগিব লাগবে সরকারের নাথাকিলে আমার কাম নহব আজি মানুহর কমন মানুষের বিভিন্ন সুবিধা আছে আজ আজি অরুণোদয়ের ক বা আজি এফআইসি কার্ডর পদায় হোক মাইল মানুহ যথেষ্ট পাইছে এটা নহয় গতিকে গতি ক্ষেত্ৰত আৰু ডেভেলপমেন্টর ক্ষেত্ৰত আমি বিচার করছ বিচার করে আমি দেখিছো যে আমি লগত সরকারের লাগিব ধবুৰী কোকৰাঝাৰ সীমান্ত ৰুপ্সিত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা এই দুৰ্ঘটনাত থিতাতে মৃত্যু হয় দুজনৰ গুৰুতৰভাৱে আহত হয় আন এজন তীৱবেগী বাইকে গছত খুন্দা মৰাৰ ফলত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় এই দুৰ্ঘটনাত থিতাতে মৃত্যু হয় ৰুপছি প্ৰথম খণ্ড গাঁৱৰ শ্বহীদৰ আলী আৰু নুৰ ইছলামৰ আনহাতে গুৰুতৰভাৱে আহত শ্বাহ আলম হকক ধুবুৰী মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হয় যদিও উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হয় সোতৰশ শতিকাৰ পৰাই শিৱসাগৰৰ ঐতিহাসিক শিৱদৌল চহৰত উদযাপন কৰি অহা হৈছে শ্ৰী শ্ৰী মহা শিৱৰাত্ৰি পূজা আৰু মেলা এইবাৰো ছদিনীয়া কাৰ্যসূচীৰে শ্ৰীশ্ৰী মহা শিৱৰাত্ৰি পূজা আৰু মেলা উদযাপন কৰা হৈছে মঙলবাৰে নিশা শিৱসাগৰত শ্ৰীশ্ৰী মহা শিৱৰাত্ৰি পূজা আৰু মেলাৰ শুভ উদ্বোধন কৰে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে অহা ন ফেব্ৰুৱাৰীলৈকে বিভিন্ন আধ্যামিক সাংস্কৃতিক পুনৰ জনাইছোঁ অহা ন মাৰ্চলৈকে বিভিন্ন সামাজিক আধ্যামিক সাংস্কৃতিক কাৰ্যসূচীৰে উদযাপন কৰা হ'ব শ্ৰীশ্ৰী মহা শিৱৰাত্ৰি পূজা আৰু মেলা মেলাৰ আটাইকেইটা দিনতে ভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ ভক্তৰ সমাগম হ'ব শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে প্ৰদীপ শিৱসাগৰত যি ঐতিহাসিক শিৱদৌল আৰু শিৱদৌলৰ শিৱৰাত্ৰি আৰু যি মেলাৰ আয়োজন এই প্ৰস্তুতি কেনেদৰে চলিছে মেলাৰ পৰিৱেশ কিছু আপুনি দেখুৱাওক হয় জয়ন্ত স্বৰ্গদেউ শিৱসিংহৰ ৰাজত্ব কালতে নিৰ্মাণ কৰা হৈছিলে ঐতিহ্য শিৱদৌল আৰু এতিয়াৰ পৰা শিৱদৌলত বছৰি মহা শিৱৰাত্ৰি পূজা আৰু মেলা উদযাপন কৰি আহি আছে শিৱৰাত্ৰিৰ পূজাৰ যি গাম্ভীৰ আধ্যাত্মিক পৰিৱেশ আৰু ইয়াৰ যি মেলা সেয়াৰ বিশেষ গুৰুত্ব আছে কাৰণ এই শিৱসাগৰ ঐতিহাসিক শিৱসাগৰ শিৱদৌলৰ পূজা আৰু মেলালৈ দেশৰ ভিন্ন প্ৰান্তৰ পৰা হেজাৰ হেজাৰ ভক্ত আহে আৰু মেলাত অংশগ্ৰহণ কৰিবৰ কাৰণে দেশৰ ভিন্ন প্ৰান্তৰ পৰা শ শ ব্যৱসায়ী আহে এইবাৰ পাঁচ শতাধিক ব্যৱসায়ীয়ে অংশগ্ৰহণ কৰিছে মই যিসকল আছে ইয়াত আহিছে স্থানীয় লোক আৰু দৌল উন্নয়ন পৰিষদৰ এগৰাকী বিষয়া আছে প্ৰথমে তেওঁৰ পৰা জানিব বিচাৰিম কি ধৰণৰ পূজা এইবাৰ সময়সীমা কেতিয়াবা কি ধৰণে আছে কি পৰিৱেশ হয় এতিয়া আমি যোৱাকালি সন্ধিয়া তেল আৰু প্ৰাকৃতিক গেছ বিভাগৰ কেন্দ্ৰীয় মন্ত্ৰী আমাৰ মহোদয়ে উদ্বোধন কৰিলে তাৰপিছতে আমাৰ সাংস্কৃতিক সঞ্জয়ত অনুষ্ঠিত হ'ল এতিয়া মূলতঃ আমাৰ আঠ তাৰিখে নিশা আঠ তাৰিখে নিশা দহ বজাৰ পৰা ন তাৰিখে পুৱা এঘাৰ বজালৈ আমাৰ শিৱৰাত্ৰি লগ্ন লাগিছে আৰু তেতিয়াই ভক্ত ৰাইজে পূজা অৰ্চনা ইয়াত অৰিহণা আগবঢ়াব আৰু তেখেতসকলৰ সুবিধাৰ্থে আমি ইয়াত সুচল প্ৰৱেশ আৰু প্ৰস্তাৱনৰ ব্যৱস্থা কৰিছোঁ আৰু ইতিমধ্যে আমাৰ বিপণীত ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা ব্যৱসায়ীসকল আহিছে আৰু তেখেতসকলৰ সুবিধাৰ কাৰণে আমি ইয়াত যোগাযোগৰ আমি বিভিন্ন ব্যৱস্থা ৰাখিছোঁ আৰু সুচাৰুৰ পৰিচালনাৰ কাৰণে বিভিন্ন বিভাগ আমি ৰাখিছোঁ বাইদেউ কেনেকুৱা চলিছে হয় আজি এই প্ৰত্যেক বছৰ ধৰে শিৱসাগৰত আমি কাইলৈ পৰা শিৱ মেলাৰ আয়োজন কৰা হৈছে শিৱৰাত্ৰী মই অসমবাসী লৈ ৰাইজক মই অনুৰোধ জনাওঁ যে এই শিৱসাগৰ এতিয়া কি শিৱসাগৰত শিৱৰাত্ৰী বুলি মেলা ফুৰিবলৈ আহক হয় এগৰাকী ভক্ত আহিছে দাদা ক'ৰ পৰা আহিছে হয় গণপতি কি কব এইবাৰ হয় শিৱৰাত্ৰী মেলা এবাৰ আয়োজন কৰিছে চতি নাইকিয়া বুলি গম পাইছো তাকে পূজাৰ কাৰণে আহিছো আজি প্ৰথম দিনা আকৰ্ষণৰ অন্যতম কেন্দ্ৰবিন্দু আৰু এই যি শিৱ দৌল শিৱদৌলৰ শিৱৰাত্ৰি আৰু শিৱৰ শিৱৰাত্ৰি মেলাৰ যি আয়োজন কৰি অহা হৈছে এই পৰ্যটনৰ ক্ষেত্ৰখনক আগুৱাই নিয়াত এই মেলাখনেও কিন্তু আহ সময় বাগৰি যোৱাৰ লগে লগে বিশেষ ভূমিকা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে অসমৰ বিভিন্ন প্ৰান্তৰ লোকেৰে লোকাৰণ্য হৈ পৰে শিৱৰাত্ৰি মেলা প্ৰদীপ হয় জয়ন্ত শিৱসাগৰৰ এই যি মেলা অনুষ্ঠিত হয় তাত পৰ্যটনৰ এক বিশেষ গুৰুত্ব আছে আৰু দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহে মই কিছু বিপণী মই দেখুৱাব বিচাৰিছোঁ ইয়াত সকলো প্ৰকাৰৰ বিপণীয়ে আছে আচলতে ইয়াত লোৰ সামগ্ৰীৰ পৰা আৰম্ভ কৰি কাপোৰৰ পৰা আৰম্ভ কৰি ইয়াত কিতাপৰ বিপণীৰ পৰা আৰম্ভ কৰি ইয়াত ফু ইয়াত যি আচলতে ফুল বিভিন্ন গছ পুলিৰ বিপণীৰ পৰা আদি কৰি সকলো প্ৰকাৰৰ বিপণী আছে মই এখন বিপণীৰ ওচৰত যাব বিচাৰিছোঁ য'ত দেখা গৈছে ইয়াত মই পোনপ্ৰথমে কিতাপৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ ইয়াত এখন বিপণী দিয়া হৈছে গ্ৰন্থৰ মেলাৰ ইয়াত সকলো ধৰণৰ যিহেতু আমি কৈছোঁৱেই কেৱল খাদ্য সামগ্ৰীয়ে নহয় কাপোৰৰ নহয় কিতাপৰো বিপণী আপুনি বিৰাজ কৰিছে এইবাৰ মহা শিৱৰাত্ৰি তাৰে প্ৰদীপ এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক আৰু আঠ মাৰ্চত অসমলৈ আহি আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আঠ মাৰ্চৰ নিশা কাজিৰঙাত বিশ্ৰাম ল'ব প্ৰধানমন্ত্ৰী মোদীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত নিশা কটোৱা দেশৰ প্ৰধানমন্ত্ৰীগৰাকী হ'ব দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত নিশা কটাব প্ৰধানমন্ত্ৰী হিচাপে প্ৰথমবাৰৰ বাবে ন মাৰ্চত পুৱা কাজিৰঙা পৰিদৰ্শন কৰিব মোদীয়ে প্ৰধানমন্ত্ৰীয়ে পৰিদৰ্শন কৰিব কাজিৰঙাৰ রাষ্ট্রীয় উদ্যানের বিভিন্ন স্থান আর কাজিৰঙাৰ পরিদর্শনে কাজিৰঙাক এক অনন্য মাত্রা প্রদান কৰিব প্রধানমন্ত্রীর পরিদর্শনে কাজিৰঙাৰ মান আরও অধিক বৃদ্ধি করব দুই বজাত লাচিত বরফুকনের প্রতিমূর্তি উন্মোচন কৰিব সাহসিকতার মূর্তির নাম দিয়া হয়েছে যারহাতত নির্মাণ করা বিশাল আকাৰৰ লাচিত প্রতিমূর্তি যাতত এখন জনসভাতো অংশগ্রহণ করবেন প্রধানমন্ত্রী মোদী তারপর পশ্চিমবঙ্গ অভিমুখে রওনা হব মোদী সভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আঠ তাৰিখে কাজিৰঙাত ৰাতি নিৰ্বাহ কৰিব ৰাতিপুৱা কাজিৰঙা অভয়াৰণ্যত তেখেতে যাব আৰু কাজিৰঙাখন তেওঁ চাব ভাৰতৰ মোৰ মোৰ নলেজত মই সৰুৰ পৰা ডাঙৰ হোৱাত আজিলৈকে কাজিৰঙাত তেনেকৈ কোনোবা প্ৰধানমন্ত্ৰী গৈছেনে নাই যোৱা মই চাব লাগিব কিন্তু মোৰ মনত পৰা তেনেকুৱা নাই আৰু কাজিৰঙাত ৰাতি থকাও মোৰ মনত নাই মোদী ডাঙৰীয়াৰ এই ভ্ৰমণ অসমক পৰ্যটনৰ মানচিত্ৰত লৈ যোৱাত এটা মাইলৰ খুটা হ'ব ন তাৰিখে তেখেতে বিয়লি লাচিত বৰফুকনৰ মূৰ্তি যাক আমি সাহসিকতা যেনেকৈ বল্লভ ভাই পেটেলৰ মূৰ্তিটোক ষ্টেচু অফ লিবাৰ্টি বুলি কয় আমি লাচিত বৰফুকনৰ মূৰ্তিটোক ষ্টেচ্যু অৱ ভেলুৰ বুলি কৈছোঁ সাহসৰ প্ৰতিমূৰ্তি সাহসিকতাৰ প্ৰতিমূৰ্তি সেই সাহসিকতাৰ প্ৰতিমূৰ্তিটোৰ শুভ উদ্বোধন কৰি তেওঁ যোৰহাটত এখন ৰাজহুৱা সভাত ভাগ লৈ সন্ধিয়া পশ্চিমবংগলৈ উৰা মাৰিব অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদ অব্যাহত নৱম দিনত ভৰি দিলে অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদে মন্ত্ৰী অজন্তা নেওগৰে হোৱা আলোচনা বিফল হোৱাত অবিৰতভাৱে চলি আছে প্ৰতিবাদ কৰ্মী সহায়িকাৰ দাবী মানি লোৱাত অসুবিধা বুলি কৈছিল মন্ত্ৰীগৰাকীয়ে মজুৰি বৃদ্ধিৰ দাবীত ছাব্বিছ ফেব্ৰুৱাৰীৰ পৰা অবিৰতভাৱে চচলত চলি আছে অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদ হাতে হাতে বেনাৰ প্লে কাৰ্ড লৈ অংগনবাড়ী কৰ্মী সহায়িকাসকলে এই প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰাখিছে সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ প্ৰতিবাদস্থলীৰ পৰা বিৰিঞ্চি ইতিমধ্যে বিত্তমন্ত্ৰী অজন্তা নেওগৰ সৈতে হোৱা আলোচনা ব্যৰ্থ হৈছে আৰু যাৰ পৰিণতিত অব্যাহত আছে এই প্ৰতিবাদ নিশ্চয় জয়ন্ত যে দেখা পোৱা গৈছে যে অংগনবাদী কৰ্মী সহায়কাসকলে তেওঁলোকৰ যি প্ৰাপ্য সেই প্ৰাপ্য আদায়ৰ দাবীত ছাব্বিছ তাৰিখৰ পৰা প্ৰতিবাদত বহিছিল আৰু পৰৱৰ্তী সময়ত তিনি তাৰিখে যিগৰাকী বিভাগীয় মন্ত্ৰী অজন্তা নেকি লগত তেখেতসকলৰ এখন বৈঠক হৈছিল কিন্তু সেই বৈঠকত আচলতে মন্ত্ৰীগৰাকীয়ে তেওঁলোকক কোনো ধৰণৰ সুধুত্তৰ দিব নোৱাৰিল যাৰ বাবে তেওঁলোকৰ এই প্ৰতিবাদ বাৰ তাৰিখলৈকে অবিৰতভাৱে চলিব আৰু এই মুহূৰ্তত চচলত এতিয়া এনেধৰণে তেওঁলোকে আন্দোলনত বহিছে যে চৰকাৰে তেওঁলোকৰ এইসমূহ দাবীক মানি ল'বই লাগিব গতিকে দাবী মানি নোলোৱা পদ কৰ্মী সহায়িকা যিহেতু আছে সেই কৰ্মী সহায়িকাসকলে নিশা কটা প্ৰতিবাদত অব্যাহত ৰাখিছে আৰু মই তেওঁ সভাপতি ওচৰলৈ যাব খুজিছো বাইদেউ আপোনালোকৰ আজি নৱম দিনত ভৰি দিলে একো সদুত্তৰ অহা নাই নেকি মানে নাহিলেও আমাক ছাব্বিছ তাৰিখে আমাৰ সঞ্চালকৰ সঞ্চালক কাৰ্যালয়ত দুগৰাকী অফিচাৰ এগৰাকী ডেপুটি ডাইৰেক্টৰ এগৰাকী জইণ্ট ডাইৰেক্টৰ এওঁলোকে আমাক মৌখিকভাৱে ক'লে যে তোমালোকক তিনি তাৰিখে অজন্তা বাইদেউ মানে আমাৰ বিভাগীয় মিনিষ্টাৰ তেওঁ মাতিছে গতিকে আমি তিনি তাৰিখে গ'লোঁ আশালৈ গৈছোঁ যোৱাৰ পিছ আমি ভাবিছোঁ যে কিছু নহয় কিবা এটা আমাক দিব আমাক বাৰ হাজাৰ টকা কৰ্মীৰ বাৰ হাজাৰ মিনি কেন্দ্ৰৰ কৰ্মীৰ দহ হাজাৰ আৰু সহায়িকাৰ মাত্ৰ সাত হাজাৰ টকা বুকুত আশালৈ গৈছোঁ কিন্তু অজন্তা বাইদেউ যিটো নৈতিকতা দেখিলোঁ আচলতে তেওঁ মহিলা হ'ব নালাগিছিল তেওঁ পুৰুষ হ'ব লাগিছিল কাৰণ আমি ৰ'দত শুকাই বৰষুণত তিতি এই গেলা দুৰ্গন্ধময় জেগাত নৱম দিনত আমি আজি পৰি দিছোঁ তেতিয়া সিদিনাখন তিনি তাৰিখে ছাব্বিছ তাৰিখলৈকে যেইদিন হৈছিল সেইদিন হৈছিল আমাৰ মুখ খেটা বাইদেউ আমাক দেখা পায় মুখ মানে অলপো দয়ান উপজিল অলপো দয়ান উপজিল বাইদেউ কোন চাতে কৈছে যে এই দুবছৰত আপোনালোকে বাট চাব লাগিব ইলেকশ্যন আহি আছে গতিকে আমি এতিয়া দিব নোৱাৰিম তেতিয়া আমি বহুত ভয় খাই গ'লোঁ কাৰণ দেখিছে ইয়াত হাজাৰ হাজাৰ ছোৱালী ইয়াত আছে গতিকে তাৰে পৰা আহি আমি যদি অংগনবাদী কৰ্মীক সহায়িকা কওক যে বাইদেউ দিব নোৱাৰোঁ বুলি কৈছে তেতিয়া বান্ধৱীসকলে আমাৰ পিঠিৰ চাউল তুলিব সেইটো কাৰণে বাইদেউক ক'লোঁ বাইদেউ আপুনি যে আমাক দিব নোৱাৰোঁ বুলি ক'লে এই কথা হয় যথেষ্টখিনি ক্ষোভ আছে অসন্তুষ্টি আছে তেওঁলোকৰ প্ৰতিবাদৰ ভাষা এতিয়াও বুজা নাই চৰকাৰে আৰু যাৰ বাবে তেওঁলোকে এনেদৰে চচলত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে অৱস্থান ধৰ্মঘট কাৰ্যসূচী অব্যাহত ৰখাৰ হুংকাৰ প্ৰদান কৰিছে বিৰিঞ্চি ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক বিদ্যালয়ত সম্পন্ন হ'ল বিবাহ অৱশেষত যুগ্ম জীৱন আৰম্ভ কৰিলে প্ৰাণনাথ মণ্ডলে মানৱতা নিদৰ্শন দাঙি ধৰিলে কলিয়াবোৰৰ মহকুমা ধিপতিয়ে দুখীয়া হোৱা বাবেই পাতিব পৰা নাই বুলি আক্ষেপ কৰি বিয়াখন পাতি দিবলৈ মহকুমাধিপতিলৈ আবেদন কৰিছিল প্ৰাণ নাথে আগবঢ়াই লাইভ আৱৰৰ পৰা বিদায় লৈছো আৰু এখন ব্যতিক্ৰমী বিবাহ আবেদনত লিখা আছে সমগ্ৰ বিৱৰণ ভুক্তভোগীয়ে লিখিছে প্ৰতি মাননীয় টুবুকি জাৰনি গাঁও পঞ্চায়তৰ সচিব আৰু সভাপতি মহোদয় বিষয় বিবাহৰ বাবে আবেদন সন্মানপূৰ্বক বিনীত নিবেদন টুবুকী জাৰনি গাঁও পঞ্চায়তৰ অন্তৰ্গত টুবুকী জাৰণী গাঁৱৰ অনুসূচিত জাতিৰ অতি দুখীয়া লোক মই বহুদিন ধৰি বিবাহৰ বাবে বহু মানুহৰ ওচৰত গৈছোঁ কোনেও মোৰ বিয়াৰ দায়িত্ব লোৱা নাই অৱশেষত গাঁও পঞ্চায়তৰ গাঁও সভাত মোক বিয়া করাই দিয়ার বাবে অনুরোধ জানাল আবেদন দিছে ভুক্তভোগী গটিকে আবেদন কার্যকরী নকরে কেনে কই কাম কইনা বিচরত লাগি গল সকলোয়ে যোয়া দুহাজার বাইশ সনের মে মাহত আমার পঞ্চায়েত এনেই সহায় করে থাকে আমার প্রাণনাথ মন্ডল বলে এজন দাদা আছে তখন হঠাৎ এখন এপ্লিকেশন লই আহিছে তো এপ্লিকেশ্যন মই কৰি চালোঁ ইয়াতে বিয়া কৰাই দিয়াৰ কাৰণে আবাজন তো মই বস্তুটো বুজি পোৱা নাই পিছত আমাৰ পঞ্চায়তৰ ৰচনা চেম্পিয়ন সুধিলোঁ কি হ'ল পিছত ক'লে মানুহজনক সদায় চবেই কৈ থাকে আপোনাৰ বিয়া কৰাই দিব লাগে কিন্তু কোনোৱে আৰু বিয়া কৰাই নিদিয়ে সেইকাৰণে পঞ্চায়তত এপ্লিকেশ্যন দিলে ভাবিলোঁ হয় কথাটো ঠিকেই বিয়াতো যেতিয়া এপ্লিকেশ্যন দিছে আমিতো কাৰ্যকৰী কৰিব লাগিব আমি অফিচিয়েল মানুহক শেষত বিচাৰি পালে কইনা দৰা ডুবুকি জাৰনি গাঁও পঞ্চায়তৰ তিনি নং ৱাৰ্ডৰ প্ৰাণনাথ মণ্ডল ফুৰবন্ধা পঞ্চায়তৰ কইনা সময় এতিয়া বিবাহৰ সকলোৱে মিলি নিৰ্দিষ্ট দিনবাৰ ঠিক কৰিলে শেষত কলিয়াবৰৰ দুই নং সুৰবন্ধা বিনামাণী প্ৰাথমিক বিদ্যালয়ত সম্পূৰ্ণ হ'ল বিবাহ বিয়াখনক লৈ এতিয়া সৰ্বত্ৰে চৰ্চা আমাৰ ধৰা হৈছে আমাৰ পঞ্চায়তৰ আৰু কোৱা নাম হৈছে মূৰ্বান্ত পঞ্চায়তৰ গতিকে আমাৰ পঞ্চায়তৰ সচিব মহোদয় আছে পঞ্চায়তৰ গৃহ বিবাহ আছে প্ৰবাস দা আছে কাৰেমদা আছে সকলো সহযোগত মানে কথা হৈছে যে হিন্দু ধৰ্মৰ ৰীতি নীতি মানি পেলাই যি হিন্দু ধৰ্মৰ যি ৰীতি নীতি আছে বহুত খৰচ পাতি কথা আছে গতিকে আমি দৰ্জনে মিলাই পেলাই মানে দুজনক যি আমাৰ বন্ধন সেই বন্ধনটো আমি ইয়াত কৰাই দি আছোঁ বিয়াত কৰাই দি আছোঁ কলিয়াবৰ পৰা দীপাকৰ দাসৰ ৰিপৰ্ট News 18, Occam.